গ্ৰাম্য পৰ্যটনেৰে কাজিৰঙাৰ পৰ্যটন ক্ষেত্ৰক অধিক গতিশীল কৰাৰ প্ৰয়াসেৰে বিশেষ পদক্ষেপ পৰ্যটন উদ্যোগী অভিজিৎ গগৈৰ। কাজিৰঙালৈ অহা দেশী বিদেশী পৰ্যটকক কেৱল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন বা গতানুগতিক এক ধাৰাৰ মাজত সীমাবদ্ধ ৰখাৰ বিপৰীতে কিছু নতুনত্ব অনাৰ প্ৰয়াস কৰিছে অভিজিৎ গগৈয়ে। এই ক্ষেত্ৰত গগৈয়ে সামৰি লৈছে অসমৰ জাতীয় জীৱনত সংপৃক্ত হৈ থকা গ্ৰাম্য পৰ্যটনৰ কিছু দিশ। এই উদ্দেশ্য হাতত ৰাখি কাজিৰঙাৰ গেলেকীত আৰম্ভ কৰা হৈছে চেৰিনেটি পুখুৰী পাৰ নামৰ এখন ফাৰ্ম, য'ত পৰ্যটকৰ মনোৰঞ্জনৰ আন সুবিধাৰ লগতে থাকিব পৰ্যটকৰ বৰশী বোৱাৰ সুবিধা। দেওবাৰে বৰশী বোৱাৰ প্ৰতিযোগিতাৰে শুভাৰম্ভ কৰা হয় ফাৰ্মখন। একেলগে আৰম্ভ কৰা হয় বছৰজোৰা বৰশী বোৱাৰ টুৰ্ণামেণ্ট। প্ৰথম দিনা প্ৰতিযোগিতাৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ প্ৰায় 20 গৰাকী প্ৰতিযোগীয়ে আটাইতকৈ ডাঙৰ মাছটো বৰশীত ধৰাৰ উদ্যমেৰে অৱতীৰ্ণ হয় প্ৰতিযোগিতাত। প্ৰায় এইটোৰ কাৰণে আহিছোঁ আমি, আৰু ইয়াতে ইমান নেচাৰেল এটা যোনটো আমি নাপাওঁ ইউজুৱেলি গুৱাহাটীত, ছ' সেই নেচাৰেল এটা এক্সপিৰিয়েঞ্চ পোৱাৰ কাৰণে মানে বিৰাট ভাল লাগিছে। মানে চিটিৰ ইমান বিজি লাইফ নহ'লে ইয়াতে মানে সেই শান্তটো আহি পাইছোঁ যে বিৰাট ভাল লাগিছে। নাই নাই একদম নাই, মইতো ক'ম যে চবেই আহি এক্সপিৰিয়েঞ্চ কৰক, আৰু এইটো এটা নতুন এক্সপিৰিয়েঞ্চ মোৰ কাৰণে, আৰু মই ভাবোঁ যে বহুত মানুহৰ কাৰণেও হ'ব। আৰু নিশ্চয় চব আহক, আহি এবাৰ এবাৰ হ'লেও ট্ৰাই কৰক ইয়াতে চেৰেনিটি পুখুৰী। যেতিয়াই বন্ধ পায় বা খোলা বাৰটো জাষ্ট ভিজিট কৰিব agun.com-ত আৰু আহি জাষ্ট ট্ৰাই কৰিব। এতিয়ালৈকেতো উঠা নাই, কিন্তু একদম ট্ৰাই কৰি আছোঁ আমি উঠাবলৈ। আৰু একদম নতুন হয়, আমি এক্সপিৰিয়েঞ্চটো মানে কেতিয়াও কৰি পোৱা নাই যে, বাট বিৰাট ভাল লাগিছে আহি। এতিয়ালৈকেতো পোৱা নাই, কিন্তু আমি সবতছে ডাঙৰ মাছটো ধৰিম বুলি আশা কৰিছোঁ। এতিয়াও আমি বৰশী দি থৈছোঁ, হ'পছো আমি পুৰস্কাৰটো লৈ যাওঁ।